নমস্কাৰ মই বিজু কুমাৰ ডেকা আপোনালোক সকলোকে ৰাজনৈতিক খবৰলৈকে স্বাগতম জনাইছোঁ আৰু এই মুহূৰ্তত এগৰাকী ৰাজনৈতিক নেতাৰ বিষয় লৈ কেতবোৰ খবৰ আপোনালোকৰ সন্মুখত দাঙি ধৰিম আৰু সেয়া হ'ল চন্দন বৰ্ম চন্দন বৰ্মক লৈ এই কেইটা দিনত বিশেষ চৰ্চা লাভ কৰিছে কিয়নো এই চৰ্চাৰ কেন্দ্ৰবিন্দু সোঁত তেওঁৰ যিটো দলত বৰ্তমানো আছে সেই দলটোৰ মুৰব্বী আগ্ৰামা মহিলাৰে সংবাদ মাধ্যমে প্ৰশ্ন কৰিলেই আগ্ৰামা মহিলাৰে কয় যে কোন চন্দন তন্দন বা কোন চন্দন বৰ্মা মই চিনি নাপাওঁ চন্দন বৰ্মা বহুত আছে আজিও তেনেধৰণৰ বাক্যবান চন্দন বৰ্মৰ সন্দৰ্ভত BPF মুৰব্বী আগ্ৰামা মহিলাৰে কৈছে আৰু তাৰ প্ৰত্যুত্তৰো দিছে UPPLৰ যি অধ্যক্ষ তথা BTRৰ চৰকাৰৰ মুৰব্বী প্ৰমোদ বড়োৱে এই মুহূৰ্তত চন্দন বৰ্মা সন্দৰ্ভত BPFৰ মুৰব্বী আগ্ৰামা মহিলাৰে কি কৈছে কোনো আহক মই চন্দন চন্দন চিনি নাপাই মোক সুধিব নালাগে এইবিলাক মানুহ এয়া হ'ল এসময়ৰ BTCৰ মুৰব্বী তথা BPFৰ মুৰব্বী আগ্ৰামা মহিলাৰে নিজৰে সতীৰ্থ নেতা BPF দলটোৰ জন্মলগ্নৰ নেতা সদস্য চন্দন বৰ্মৰ সন্দৰ্ভত BPFৰ মুৰব্বী আগ্ৰামা মহিলাৰী এনেধৰণৰ মন্তব্যই আচলতে কি সূচাইছে সেইটো স্পষ্ট কিন্তু এই মুহূৰ্তত আপোনালোকক জনাব বিচাৰিম যে চন্দন বৰ্মৰ সৈতে সম্পৰ্ক চিহ্নিত হৈছে আগ্ৰামা মহিলাৰী আৰু তাৰ ফলশ্ৰুতিত দেখা গৈছে এনেধৰণৰ মন্তব্য কৰিবলৈ আৰম্ভ কৰিছে আৰু এই মুহূৰ্তৰ খবৰটো জনাব বিচাৰিম যে চন্দন বৰ্মই অতি শীঘ্ৰে যোগদান কৰিব UPPLত BTCত শাসন চলাই থকা আৰু ৰাজ্যত তথা কেন্দ্ৰত শাসনভাৰ চলাই থকা BJPৰ সৈতে থকা UPPLত এই বিষয়ক লৈ পেলাই চন্দন বৰ্মই ইতিমধ্যে সিদ্ধান্ত গ্ৰহণ কৰা বুলি খবৰ আহিছে কিন্তু স্পষ্টকৈ ৰাজহুৱাকৈ তেওঁ এই কথা সদৰি কৰা নাই কিন্তু আমাৰ হাতত যিসমূহ তথ্য আছে সেই তথ্য অনুসৰি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ সৈতে দুদিন পূৰ্বে গুৱাহাটীত এক বৈঠকত মিলিত হয় চন্দন বৰ্ম আৰু সেই বৈঠকত মুখ্যমন্ত্ৰীয়ে ইংগিত দিছে আৰু এই বিষয়ক লৈ চৰ্চা হৈছে আলোচনা হৈছে আৰু সিদ্ধান্ত গ্ৰহণ কৰা হৈছে যি সিদ্ধান্তৰ কথা এতিয়ালৈকে ৰাজহুৱা কৰা হোৱা নাই দুয়োটা দলৰ তৰফৰ পৰা অৰ্থাৎ আগ্ৰামা মহিলাই কৈছে যে চন্দন বৰ্মক তেওঁ চিনি নাপায় ইফালে BJPৰ তৰফৰ পৰা একো কথা কোৱা হোৱা নাই আনহাতে UPPLত যোগদান কৰোৱাৰ যি পৰিকল্পনা সন্দৰ্ভত পৰিকল্পনা যুগুত কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই সেই সন্দৰ্ভতো মুখ্যমন্ত্ৰীয়ে নিজে একো কোৱা নাই এই বিষয়ক লৈ আৰু UPPLৰ মুৰব্বী তথা BTCৰ বৰ্তমান BTRৰ শাসক প্ৰমোদ বড়োৱেও এই বিষয়ক লৈ পেলাই বিশেষ কথা সদৰি কৰা নাই আজি এই বিষয়ক লৈ পেলাই সাংবাদিকে প্ৰশ্ন কৰিছিল BTRৰ মুৰব্বী তথা UPPLৰ মুৰব্বী প্ৰমোদ বড়োক প্ৰমোদ বড়োৱে এই সন্দৰ্ভত চন্দন বৰ্ম সন্দৰ্ভত কি কয় এবাৰ শুনক যেতিয়া তেনেকৈ কিবা ডেভেলপমেণ্ট হ'ব তেতিয়া আপোনালোককে প্ৰথম ক'ম মই কাৰণ কোকৰাঝাৰতে প্ৰথম ক'ব লাগিব গতিকে আপোনালোকে সেই নিউজটো ফাৰ্ষ্ট পাব বেলেগে নাপায় এয়া হ'ল প্ৰমোদ বড়োৰ ভাষ্য প্ৰমোদ বড়োৰ মন্তব্য তেওঁ কৈছে যে চন্দন বৰ্মক হঠাতে পাহৰি গ'ল বুলি আগ্ৰামা মহিলাই কৰা মন্তব্যই চন্দন বৰ্মক আঘাত দিব পাৰে আৰু তাৰ ফলত তেওঁ দল ত্যাগ কৰিব পাৰে বা নোৱাৰে সেই সন্দৰ্ভত তেওঁ অজ্ঞ বা তেওঁ নাজানে বুলি কেমেৰাৰ সন্মুখত কৈছে তেওঁ কৈছে যে এই বিষয়ক লৈ পেলাই কাক টিকট দিব কোকৰাঝাৰ লোকসভা সমষ্টিত সেইটো দলৰ মজিয়াত আলোচনা হ'ব কিন্তু আমাৰ হাতত পৰা তথ্যমতে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা চন্দন বৰ্ম আৰু প্ৰমোদ বড়োৰ সৈতে এক বৈঠক অনুষ্ঠিত হৈ গৈছে আৰু সেই বৈঠকত সিদ্ধান্ত গ্ৰহণ কৰা হৈছে যে আগন্তুক 2024ৰ লোকসভাৰ নিৰ্বাচনত কোকৰাঝাৰ সমষ্টিৰ পৰা চন্দন বৰ্মক UPPLৰ পৰা টিকট দিয়াটো প্ৰায় নিশ্চিত হৈ পৰিছে আৰু এই বিষয়ক লৈ পেলাই দলৰ মজিয়াত আনুষ্ঠানিকভাৱে UPPLতে সিদ্ধান্ত গ্ৰহণ কৰা হ'ব তাৰ পাছত তেওঁক যোগদান তেওঁক দললৈকে লৈ অনা হ'ব সদস্য পদ দিয়া হ'ব পৰৱৰ্তী সময়ত UPPL BJPৰ যৌথ সমৰ্থিত প্ৰাৰ্থীয়ে হ'ব UPPLৰ পৰা চন্দন বৰ্ম এগৰাকী প্ৰাক্তন মন্ত্ৰী 2006 চনৰ পৰা 2016 এই তিনিটা নিৰ্বাচন 2011 আৰু 2016 অসম বিধানসভাত মজিয়াত তেওঁ আহিছিল এই তিনিটা নিৰ্বাচনত চিটলি সমষ্টিৰ পৰা 2006 চনত তেওঁ জয়ী হৈ আহিছিল তাৰপাছত 2011-2016 তেওঁ নিৰ্বাচিত হৈ অহাৰ পাছত তৰুণ গগৈ চৰকাৰৰ সময়ছোৱাত তেওঁ দুটা টাৰ্মত মন্ত্ৰী হৈ আছিল আৰু 2016 নিৰ্বাচনত তেওঁ জয়ী হৈ অহাৰ পাছত সৰ্বানন্দ সোণোৱাল চৰকাৰ
মন্ত্ৰীসভাত তেওঁ মন্ত্ৰিত্ব লাভ কৰিছিল। এইগৰাকী জ্যেষ্ঠ বিপিএফ নেতা, ৰাজনৈতিক নেতাই শেহতীয়াকৈ তেওঁ নিজৰ দল যত্ম আগ্ৰামা মহিলাৰীৰ সৈতে আন কেইগৰাকীমান নেতাৰ সৈতে বিপিএফ জন্ম দিয়া এইগৰাকী দলটোৰ জন্মদাতা সদস্যই দলটো ত্যাগ কৰি শেহতীয়াকৈ আন দললৈকে আন আঞ্চলিক দল অৰ্থাৎ UPPL যিয়ে বৰ্তমান BTRত শাসন চলাই আছে, বৰভূমিত শাসন চলাই আছে, সেই দলটোত যোগদান কৰাৰ কুচকাৰ চলাইছে আৰু সিদ্ধান্ত গ্ৰহণ কৰিছে। এই বিষয়ে অৱশ্যে তেওঁ এতিয়ালৈকে কোনো ৰাজহুৱা মন্তব্য কৰা নাই। তেওঁ নতুন দিল্লীলৈকে গৈছে আৰু বিজেপিৰ কেন্দ্ৰীয় নেতৃত্বৰ সৈতেও কথা পাতিছে বুলি আমাৰ হাতত খবৰ আহিছে। কিন্তু এই গোটেই বিষয়টো লৈ পেলাই তেওঁ UPPLত যোগদান কৰি কেনেকৈ আকৌ লোকসভাৰ মজিয়ালৈকে যাব পৰা যায় সেই বিষয় লৈ পেলাই সকলোখিনি পৰিকল্পনা যুগুত কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। আৰু এই বিষয়ক লৈ পেলাই মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কোনো ধৰণৰ কথা ৰাজহুৱা কৰা হোৱা নাই। কিন্তু লোকসভা নিৰ্বাচনত কোকৰাঝাৰ সমষ্টিত 2014ৰ নিৰ্বাচনতো তেওঁ প্ৰতিদ্বন্দ্বিতা কৰিছিল BPFৰ তৰফৰ পৰা। কিন্তু BPFৰ সেই যি 2014ৰ নিৰ্বাচনত তেওঁ পৰাজিত হৈছিল আৰু জয়ী হৈ গৈছিল নিৰ্দলীয় সেই সময়ৰ প্ৰাৰ্থী নৱকুমাৰ শৰণীয়া। নৱকুমাৰ শৰণীয়া 2014 চনত 6,83,428 ভোট লাভ কৰি লোকসভাৰ মজিয়ালৈকে গৈছিল আৰু তাৰ বিপৰীতে সেই নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিছিল ফালৰ পৰা UG বৰ্মই প্ৰতিদ্বন্দ্বিতা কৰিছিল আৰু চন্দন বৰ্মই প্ৰতিদ্বন্দ্বিতা কৰিছিল আৰু শব্দ ৰাভায়ো প্ৰতিদ্বন্দ্বিতা কৰিছিল। কিন্তু চন্দন বৰ্মা হাৰিছিল, UG বৰ্মা পৰাজিত হৈছিল, নৱকুমাৰ শৰণীয়া সেই নিৰ্বাচনত জয়ী হৈ লোকসভাৰ মজিয়ালৈকে জয়ী হৈ গৈছিল। আৰু 2019 চনৰ লোকসভাৰ নিৰ্বাচনতো নৱকুমাৰ শৰণীয়াই জয়লাভ কৰিছিল। প্ৰমীলা ৰাণী বৰ্মা সেইবাৰ BPFৰ পৰা টিকট লাভ কৰি প্ৰতিদ্বন্দ্বিতা কৰিছিল, তেওঁ কিন্তু পৰাজিত হ'ল। UG বৰ্মই UPPLৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰিছিল কিন্তু তেওঁ পৰাজিত হ'ল। শেষত নৱকুমাৰ শৰণীয়া জয়ী হৈ গৈছে। এই কোকৰাঝাৰ লোকসভা সমষ্টিত 1957ৰ পৰা 1962, 1976, 1971 এই চাৰিটা লোকসভাৰ নিৰ্বাচনত ডি মচুমতাৰী কংগ্ৰেছৰ সাংসদ হিচাপে জয়ী হৈ গৈছিল আৰু কোকৰাঝাৰ সমষ্টিক প্ৰতিনিধিত্ব কৰিছিল লোকসভাৰ মজিয়াত। 1997ত চৰণ নাৰ্জাৰী, 1984ত সমৰ বৰ্মচৌধুৰী, 1991ত সত্যেন্দ্ৰনাথ বৰ্মচৌধুৰী, 1996ত লুইছ ইছলাৰী কংগ্ৰেছৰ হৈ চাৰিবাৰ এই চাৰিগৰাকীয়ে লোকসভাৰ মজিয়ালৈকে গৈছিল কোকৰাঝাৰ সমষ্টিৰ পৰা। তাৰ পাছত 1998, 1999, 2004 আৰু 2009 এই চাৰিটা লোকসভাৰ নিৰ্বাচনত চানচুমা সংগুৰ বিষ্ণুচাৰী জয়ী হৈ গৈছিল লোকসভাৰ মজিয়ালৈকে এইটো কোকৰাঝাৰ সমষ্টিৰ পৰাই। তাৰ পাছৰ পৰা দুটা লোকসভা নিৰ্বাচনত 2014 আৰু 2019ত একেধাৰে নৱকুমাৰ শৰণীয়া প্ৰাক্তন আলফা নেতা তেওঁ জয়ী হৈ লোকসভাৰ মজিয়াত আছে। এইবেলিও নৱকুমাৰ শৰণীয়াই কোকৰাঝাৰ সমষ্টিৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰাৰ কথা কিন্তু UPPL আৰু BJPৰ তৰফৰ পৰা UPPLৰ হৈ যদি চন্দন বৰ্মক নিক্ষেপ কৰে পক্ষেপ কৰে তেতিয়াহ'লে এইবেলি নৱকুমাৰ শৰণীয়া জয়ী হ'বনে নাই সেইটো এতিয়াই কৈ দিব পৰা অৱস্থাত নাই আৰু কংগ্ৰেছেও সেই সমষ্টিটোত প্ৰাৰ্থী প্ৰক্ষেপ কৰাৰ কথা। মুঠতে এটাই কথা যে তৰুণ গগৈ চৰকাৰৰ দিনত দুটা শাসনকালত মন্ত্ৰীসভাত স্থান লাভ কৰা চন্দন বৰ্মা, তাৰ পৰৱৰ্তী সময়ত সৰ্বানন্দ সোণোৱাল চৰকাৰৰ দিনত মন্ত্ৰিত্ব লাভ কৰা জ্যেষ্ঠ নেতা BPFৰ চন্দন বৰ্মাই দল ত্যাগ কৰিব আৰু দল ত্যাগ কৰি তেওঁ শাসকীয় পক্ষত থকা অৰ্থাৎ BTRত শাসন চলাই থকা UPPLত যোগদান কৰিব। এটা কথা ক'ব পাৰি যে BPFৰ নাঙল চিহ্ন, প্ৰতীকীচিহ্ন সেইটো ত্যাগ কৰিব, ত্যাগ কৰি তেওঁ যোগ দিব UPPLৰ যি চিম্বল ট্ৰেক্টৰ, সেই ট্ৰেক্টৰ চিম্বলক আঁকোৱালি ল'ব। এতিয়ালৈকে ইমানেই, নমস্কাৰ।